নমস্কাৰ ডিকেনিনৰ বিশেষ অনুষ্ঠান আলাপলৈ মই ডক্টৰ জিতু কুমাৰ সোমায়ে সকলোকে স্বাগতম জনাইছো আজি আমাৰ আলাপৰ অতিথি ঢকুৱাখানাৰ বিশিষ্ট শিক্ষাবিদ তথা সমাজকৰ্মী শ্ৰীযুত পূৰ্ণানন্দ গগৈদেৱ আহকচোন আজি তেখেতৰ জীৱন আৰু কৰ্মৰাজিৰ সম্পৰ্কে আমি আলাপত কথা পাতো আমাৰ আলাপ অনুষ্ঠানলৈ ছাৰ আপোনাক স্বাগতম জনাইছো নমস্কাৰ প্ৰথমে আপুনি কওকচোন ছাৰ আপোনাৰ জীৱনত জন্ম আৰু শৈশৱৰ কথা জন্ম সম্পৰ্কে হয় আমাৰ মা দেউতাৰ দিনত আচলতে কোনো সোঁৱৰণি কৰাৰ ব্যৱস্থা নাছিল যদিও হয় তেখেতসকলে মোৰ জন্মৰ দিনটো বিশেষকৈ বছৰটো যিটো কৈছিল সেইটো অত্যন্ত নিৰ্ভুল বুলি পেলাই মোৰ ধাৰণা এইকাৰণে যে তেখেতসকলে কৈছিল যে ই যে 50 চনৰ ভূমিকম্প হৈছিল সেই বছৰতে মোৰ জন্ম হৈছিল তেতিয়া মই কেঁচুৱা আছিলোঁ আৰু সেইকাৰণে 1950 চনটোৱেই মোৰ জন্মৰ চন বুলি পেলাই মই নিবলৈ ল'লোঁ আৰু মোৰ চাৰ্টিফিকেটতো সেই অনুসৰি প্ৰমাণ পত্ৰত 1950 চন বুলি আছে তাৰপিছতে আপোনাৰ জন্ম ছাৰ ড-১ বা ১ নম্বৰ একদম মিলে যে কিন্তু আচলতে পুৰণি আমাৰ গাঁওখনৰ নাম মানে ড-১ বুলি মানে জনাজাত আছিল সেইকাৰণে জনাজাত আছিল যে সেইফালেদি যিহেতু পঢ়া বান নাছিলে সেই পঢ়া বানটো প্ৰায় প্ৰথম অৱস্থাত নাছিলেই বুলি ক'ব পাৰি আৰু প্ৰথম অৱস্থাত এনেদৰে দুৰ্বলো আছিল সেইকাৰণে প্ৰায় প্ৰতি বছৰে সেই বানটো ছিঙি পেলাই পানী আহে বানপানী হয় আৰু সেই পানীখিনি আমাৰ গাঁৱতে জমা হৈ থাকে আমাৰ সেইখিনিতে বিশেষকৈ আৰু বাৰিষা সময়তো প্ৰায় আমি বোকা পানীৰ মাজেদি অহা যোৱা কৰোঁ সেইকাৰণে ঠাইখিনি যিহেতু দ আছিলে সেইকাৰণে প্ৰতিবেশী অন্যান্য যিমানবোৰ মানুহ আছিলে সকলোৱে আমাৰ সেই গাঁওখনক ড-১ বুলি কৈছিল ড-১ বুলি কৈছিল তাৰপিছতে আপোনাৰ শিক্ষা জীৱন ছাৰ ক'ত আৰম্ভ কৰিলে আমাৰ সেই ড-১ উল্লা তথাগঠিত ড-১ গাঁৱৰ 54 নম্বৰ প্ৰাথমিক বিদ্যালয়খনত মই প্ৰথম প্ৰাথমিক শিক্ষা আৰম্ভ কৰিলোঁ আৰু সেইখন অত্যন্ত পুৰণি স্কুল 54 নম্বৰ গোটেই তেতিয়া অবিভক্ত লখিমপুৰ জিলাৰ ভিতৰতে 54 নম্বৰ আছে তাতে আপুনি গ্ৰহণ কৰাৰ পাছত মই ঢকুৱাখানা উচ্চ মাধ্যমিক বিদ্যালয়ত নামভৰ্তি কৰিলোঁ তাৰ পৰাই মেট্ৰিক ১৯৬৭ চনত উত্তীৰ্ণ হৈ পেলাই এই শিৱসাগৰ কলেজত শিৱসাগৰ কলেজৰ পৰা গ্ৰেজুৱেশ্যন লৈ পেলাই আৰ্টচ অফ গ্ৰেজুৱেশ্যন লৈ ডিব্ৰুগড় ইউনিভাৰ্চিটিত মাষ্টাৰ ডিগ্ৰী কৰি আহিলোঁ হয় ছাৰে অসমীয়া বিভাগত স্নাতকোত্তৰ ডিগ্ৰী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা গ্ৰহণ কৰিলে তাৰপিছতে ছাৰ আপোনাৰ কৰ্মজীৱন প্ৰথমে আৰম্ভ কৰিলে ঠিক তাৰ পাছতে 1973 চনত মই স্নাতকোত্তৰ ডিগ্ৰী গ্ৰহণ কৰিছোঁ হয় আৰু সেই চনতে প্ৰথম আমাৰ জামুগুৰিত এখন বিদ্যালয় স্থাপন কৰিছিল জামুগুৰি উচ্চ মাধ্যমিক বিদ্যালয় তাতে আহি পেলাই পোনপ্ৰথমে মই শিক্ষকতা আৰম্ভ কৰোঁ ছাৰ নহ'লে চাকৰি জীৱনৰ প্ৰথম আৰম্ভণি জামুগুৰি উচ্চ মাধ্যমিক বিদ্যালয় থাকিলে ছাৰ তাত মই প্ৰায় বেছিদিন থাকিবলৈ নেপালোঁ প্ৰায় এবছৰ সম্পূৰ্ণ নহ'লেই তেনে অৱস্থাতে আমাৰ ৰিজাল্ট ওলালে তাৰপাছতে ঢকুৱাখানা কলেজত অসমীয়া বিভাগৰ পোষ্ট এটা ওলাইছিল আৰু তালৈকে আমি আবেদন কৰাৰ পাছত লগে লগে আমাক এপইণ্টমেণ্ট দিলে ১৯৭৫ চনত ঢকুৱাখানা কলেজৰ প্ৰবক্তা হিচাপে যোগদান কৰিছিল আৰু 1975 চনৰ পৰা আপুনি সুদীৰ্ঘকাল অধ্যাপনাৰ সৈতে জড়িত হৈ থাকিলে ছাৰ কিমান চনত আপুনি ৰিটায়াৰমেণ্ট ল'লে অৱসৰ গ্ৰহণ কৰিলে মই 2010 চনত ঢকুৱাখানা মহাবিদ্যালয়ৰ উপাধ্যক্ষ হিচাপে আপুনি অৱসৰ গ্ৰহণ কৰিলে গতিকে আমি সেইখিনি কথা গম পালোঁ ছাৰৰ পৰা সেই অধ্যাপনাৰ সময়ছোৱাত ছাৰ আপোনাৰ দুই এটা মধুৰ স্মৃতি যিখিনি কথা আপুনি এতিয়াও পাহৰিব নোৱাৰে তেনেকুৱা দুই এটা কথা ক'ব নেকি ছাৰ তেনেকুৱা যথেষ্ট কথা আছে হয় তাৰ ভিতৰতে মোৰ মনত পৰে 1994-95 চন ওলাইছিল তেতিয়া এম ফিল বা পি এইচ ডি কৰিবৰ কাৰণে
ইউডিসি ফালৰ পৰা এটা অনুদান আগবঢ়াইছিল। তাৰপাছতে মই সেই এম ফিল কৰিবৰ কাৰণে গ'লো ডিব্ৰুগড় বিশ্ববিদ্যালয়ত, আৰু এবছৰ থাকি এম ফিল সম্পূৰ্ণ কৰিও আহিলো। মোৰ যিজন গাইড আছিল তেখেত আছিল কেশৱানন্দ দেৱগোস্বামী, ডক্টৰ কেশৱানন্দ দেৱগোস্বামী, তেখেত অত্যন্ত সৃষ্টিকাৰক এনেকুৱা আছিলে। আৰু তেখেতে মোৰ সেই এম ফিল কৰা ভাল দেখি পেলাই পি এইচ ডি কৰিবৰ কাৰণে ক'লে, কৈছে তুমি পি এইচ ডি কৰা, এতিয়া যিটো বিষয় লৈছিলা সেই বিষয়টোকে এলাবৰ্ট কৰি মেলি পেলাই। মোৰ তেতিয়া বিষয়টো আছিল লখিমপুৰ জিলাৰ মঠ মন্দিৰবিলাকৰ ওপৰত আপুনি এম ফিল কৰিছিলে, আৰু তাৰ ওপৰতে আপুনি পি এইচ ডিৰ কাৰণেও পি এইচ ডি কৰিবৰ কাৰণে ক'লে আৰু ৰেজিষ্ট্ৰেশ্যনো কৰা গ'ল। তাৰ পাছত এনেকুৱা কলেজৰ কামৰে লগা হ'ল আৰু কিবা হোৱাৰ কাৰণে শেষত থাকি গ'ল। ইংৰাজীৰ পৰা আমাৰ লগৰ প্ৰহ্লাদ গোহাঁই, ডক্টৰ প্ৰহ্লাদ গোহাঁই, প্ৰহ্লাদ বৰ হেৰি বৰুৱা, ডক্টৰ প্ৰহ্লাদ বৰুৱা বৰদেৱে ফোন কৰি কৈছিলে, ছাৰে তোমাৰ কথা কৈ আছে, চবকেতো নামাতে, তোমাক মাতিছে, তুমি কিয় নাহা, এনেকৈ মোক কোৱাৰ পাছতো মই ৰেজিষ্ট্ৰেশ্যন কৰাৰ পাছতো অৱশেষত যোৱা ঢিলাই দিলোগৈ এনেকুৱা এনেকুৱা। সেইটো কোৱাৰ পাছত এবাৰ মই আমাৰ কলেজৰ এই ভলীবল টীম এটা, তেতিয়া মই স্পৰ্টছৰ কামত যথেষ্ট লাগি আছিলোঁ, কলেজৰ টীম লৈ যাওঁ, কলেজৰ ভলীবল টীম এটা লৈ পেলাই ইউনিভাৰ্চিটিলৈ গ'লো। ছাৰে সদায় লগ পালে, লগ পাই পেলাই পুনানন্দ তুমি আহিছা, অঁ ঠিকে আছে, এতিয়া কাম হেৰি কৰা, কিয় আহিলা, তেখেতে নিশ্চয় ভাবিছিলে যে মই সেই মানে কামতে আহি আছো বুলি পেলাই ভাবিছিলে। মই তেতিয়া ক'লো ছাৰ নহয় মই এই ভলীবল খেল এখনৰ কাৰণে টীম এটা লৈহে আহিছোঁ, মোবাইলটো হৈ আহিছা এনেকে বুলি পেলাই তেখেতে মোক খুব মানে গালি পৰা এনেকে কৰি পেলাই পেলাই সদায় আঁতৰি গুচি গ'লে। আৰু সেই কথাটো মোক খুব মনত পৰে, আৰু কিন্তু মই কেতিয়াবা মোৰ দুখো লাগে, কেতিয়াবা আৰু মই আনন্দও পাওঁ কেলে ছাৰে মোক এনেকে ধৰণে এটা আশা লৈ পেলাই বাজিছিল। আৰু গতিকে সেই তেনেধৰণে আপুনি সেই সময়ত এম ফিল কৰোঁতে বা পঢ়োঁতে বিশ্ববিদ্যালয়ৰ বিভিন্ন বিদ্বান পণ্ডিতক লগ পাইছিলে, কাক কাক লগ পাইছে ছাৰ এই বিষয়ে কওকচোন। আমি লগ পাইছে ডক্টৰ কেশৱানন্দ দেৱগোস্বামী ছাৰক পাইছিলে, ডক্টৰ প্ৰহ্লাদ বৰুৱা ছাৰক পাইছিলে, আৰু ছাৰ শিৱসাগৰ মোৰ অসমীয়া বিষয়ত সন্মান আছিলে, তেতিয়া অনাৰ্চ বুলি অনাৰ্চ লেভেলে পঢ়ি আহিলোঁ, গতিকে সেই সময়ৰ সেই শিৱসাগৰ কলেজৰ যিটো ষ্টাফ আছিলে সেইটোৱেই অসমীয়া একেবাৰে অথৰিটি বুলি ক'ব পাৰে। সেই সময়ৰ অসমৰ সাহিত্য সংস্কৃতি বা মুধা ফুটা ব্যক্তিসকল সেই সময়ত শিৱসাগৰ কলেজতে আপুনি পাইছিলে, ডক্টৰ পৰাগধৰ চলিহা, ইমৰাণ চাহৰ দৰে ব্যক্তিক আপুনি লগ পাইছিলে, যোগেন চেতিয়া ছাৰ, যোগেন চেতিয়া ছাৰ হয়, নীলা গগৈ ছাৰ, নীলা গগৈ ছাৰক পাইছিলে, গতিকে আপুনি যথেষ্ট মানে সেই সময়তে সেইসকল পণ্ডিত ব্যক্তিক লগ পাইছে, জীৱন ধন্য হৈছিলে বুলি আমি ভাবিছোঁ। তাৰপিছতে আপুনি কওকচোন ছাৰ, আপুনি ঢকুৱাখানা মহাবিদ্যালয়ত আৰু তেনেকুৱা দুই এটা অধ্যাপনাৰ সময়ছোৱাত মধুৰ কিবা কথা আপোনাৰ মনলৈ আহে নেকি এই সময়ত? তেনেকুৱা প্ৰায় এইবোৰ কথাই হয় মানে সমানেই মোক আমোদ দিছিলে, হয়, কিন্তু তেনেকুৱা বিশেষ ধৰণৰ এতিয়া মনলৈ অহা নাই। হয়, কিন্তু কলেজখনৰ উন্নয়নৰ বাবে কিবা কৰিবৰ কাৰণে আমি যথেষ্ট কষ্ট কৰিছিলোঁ, বিশেষকৈ বিজ্ঞান শাখাটো কৰি বিজ্ঞান শাখাটো আপোনালোকৰ দিনতে সম্পূৰ্ণ কৰি তুলিছিলে, আৰু তেতিয়া আমি অৰ্থ সংগ্ৰহৰ কাৰণে যথেষ্ট কষ্ট কৰিছিলোঁ, আৰু
এই ভ্রাম্যমান থিয়েটাৰ কিছুমান আনিছিলো, আৰু সেই ভ্রাম্যমান থিয়েটাৰবোৰ পৰিচালনা কৰিবলৈ যাওঁতে তামোলজনক ধন্যবাদ ঘটি গৈছিল। গতিকে এই বিজ্ঞান শাখাটোৰ এটা পূৰ্ণতা দিবৰ কাৰণে আপোনালোকে ভ্রাম্যমান নাট্যদলকে আদি কৰি বিভিন্ন ধৰণে অৰ্থ সংগ্ৰহ কৰিব লগা হৈছিল। আৰু এটা কথা মনত আছে, আমি তেতিয়া মোৰ সম্পাদনাৰে এখন লটাৰী, ডাঙৰ লটাৰী খেল, লটাৰী খেল খেলাইছিলে। সেই লটাৰী খেলখনত প্ৰায় 50,000 টকা আমি বিজ্ঞান কলেজৰ কাৰণে আনিবলৈ সক্ষম হৈছিলোঁ। লটাৰী টিকট বিক্ৰী কৰিবলৈ আমাৰ কলেজৰ পুৰণা ছাত্ৰ ছাত্ৰীবোৰ বিচাৰি বিচাৰি আমি চাৰা কথা এইফালে দি গৈ মানে গতিকে আমি ভাবিছো সেই সময়ত আপুনি এই অর্থকড়ি সংগ্রহৰ লগতে আমাৰ যিসকল ঢকুৱাখানা মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী সেইসকলৰ সান্নিধ্য লাভ কৰিছিল, বা কি কি ক্ষেত্ৰত তেখেতলোকক জড়িত হৈ আছে সেইখিনিও আপোনালোকে গম পাইছিলে। তেনেকুৱা ধৰণৰ নিশ্চয় আপোনাৰ বহুতখিনি অভিজ্ঞতা হ'ল আছে, আৰু সেইবোৰ বৰ মোৰ মানে জীৱনৰ এটা আমোদজনক মানে ভাল লগা ঘটনা, ভাল লগা স্মৰণীয় হৈ থাকি গ'ল। সেইসকল পুৰণা ছাত্ৰ লগ পালে তেখেতসকলে ইমান আপ্যায়ন মানে ভাল পায়, শ্ৰদ্ধা জনায়, এইবোৰে যথেষ্ট আনন্দ প্ৰদান কৰিছিলে। গতিকে শিক্ষকতা জীৱনৰ বহুখিনি আপোনাৰ আনন্দ মধুৰ ক্ষণ আপোনাৰ হয়তো আছে, কিন্তু এই সময়ত সকলোখিনি মনত পেলোৱাটো ইমান সম্ভৱ নহয়। গতিকে ইয়াৰ পিছতে আমি জানো যে আপুনি শিক্ষকতাৰ উপৰিও, অধ্যাপনাৰ উপৰিও আপুনি বহুখিনি সাহিত্য চৰ্চাৰ সৈতে জড়িত হৈ আছে। আমি ইতিমধ্যে আপোনাৰ এমফিলৰ যিটো বিষয় গম পাইছোঁ, লখিমপুৰ জিলাৰ ঐতিহ্যমণ্ডিত মঠ মন্দিৰৰ ওপৰত আপুনি কৰিছিলে এমফিল ডিগ্ৰী। গতিকে এই সাহিত্য জগতখনত আপুনি কেনেধৰণে নিজক জড়িত কৰি আহিছে সেই সম্পৰ্কে ছাৰ কওকচোন দুই এটা। সাহিত্য জগতখনৰ লগত মই জড়িত হৈ আছিলোঁ, আছোঁ এতিয়াও আছে এতিয়াও, কিন্তু সম্পূৰ্ণ সৃষ্টিশীল সাহিত্যৰ লগত মই মানে জড়িত হ'বৰ কাৰণে নিজকে প্ৰায় যেন উপযুক্ত নহওঁ এনেকুৱা ধৰণৰ এটা অনুভৱ হয়। প্ৰতিজন আচলতে বিদ্বান ব্যক্তিয়ে সেইধৰণে ভাবে, যিহেতু প্ৰত্যেকে ভাবে যে নিজেই ধূলিকণা মাত্ৰ সাহিত্য জগতত, আৰু সেইটোৱে পণ্ডিত লোকৰ সেইটোৱে মূল কথা। গতিকে আমি জানো যে আপুনি বিভিন্ন মেগাজিন বা স্মৃতিগ্ৰন্থ এইবিলাকত লেখা মেলা কৰি আহিছে, তাৰোপৰি ছাৰ আপুনি সম্পাদনা কিবা গ্ৰন্থ আগতে কৰিছিলে নেকি? গ্ৰন্থ সম্পাদনা কৰা নাই, মই কিন্তু বহুকেইখন আলোচনী সম্পাদনা কৰিছিলোঁ, কৰিছোঁ। আৰু আচলতে মই এজন সৃষ্টিশীল সাহিত্য লেখক বুলি কোৱাতকে মই নিজকে আচলতে এজন মনোযোগী পাঠক বুলি ক'বলৈ ভাল পাওঁ। মই যিকোনো ধৰণৰ লেখা, বিশেষকৈ আমাৰ যিসকল পণ্ডিত সৃষ্টিশীল আমাৰ অসমীয়া আৰু সাহিত্য, বঙলা সাহিত্য, বঙলা সাহিত্য, ইংৰাজী সাহিত্য, ভালকৈ খুব মনোযোগী পেলাই পঢ়ি তাৰ সোৱাদ ল'বলৈ অত্যন্ত চেষ্টা কৰি আহিছে বা ভাল পায়। আৰু যিবোৰ স্মৃতিগ্ৰন্থ পৰা আৰম্ভ কৰি পেলাই সেই প্ৰায়বোৰতে ঢকুৱাখানা স্থানীয় আৰু স্কুল কলেজত থকা সময়তো লেখা লিখিছিল, কিন্তু সেইবোৰ আচলতে মই নিজে এটা অনুপ্ৰাণিত হৈ পেলাই লিখা দিছিলোঁ সেই আলোচনীখনৰ লগত জড়িতসকলে কৰা অনুৰোধটো গৈ পেলাই সেয়া তাৰমানে যিটো মানে তেখেতলোকৰ যি এটা আবদাৰ, গতিকে সেই আবদাৰ পূৰণ কৰিবলৈ গৈ বহুখিনি আপুনি প্ৰবন্ধ পাতি লিখিছে, আমি সেই কথা জানো। আমি ইতিমধ্যে প্ৰথম খণ্ডৰ আমাৰ নিৰ্ধাৰিত সময় প্ৰায় শেষ হৈ আহিছে, আমি প্ৰথম খণ্ডৰ পৰা বিদায় ল'ব লাগিব। আৰু এটা খণ্ডত পুনৰ লগ পোৱাৰ আশাৰে আজিৰ প্ৰথম খণ্ডটিৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ ছাৰ, নমস্কাৰ।